নমস্কাৰ ফ্ৰেণ্ডছ, জব এডভাৰ্টাইজমেণ্ট চেনেলটোলৈ প্ৰথম আপোনাক স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, আজি আমি এইটো ভিডিঅ'ত আলোচনা কৰিম ভাৰতীয় ৰাজনীতি অৰ্থাৎ ইণ্ডিয়ান পলিটিৰ ওপৰত থকা কেইটামান মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। আৰু এই কুৱেশ্যনবোৰ PNRD, আছাম এগ্ৰিকালচাৰেল ডিপাৰ্টমেণ্ট আৰু আছাম পুলিচ এনেকুৱা ধৰণৰ কম্পিটিটিভ এক্সামৰ বাবে। গতিকে ভিডিঅ'টো শেষলৈকে চাব। ফ্ৰেণ্ডছ, আজিৰ প্ৰথম কুৱেশ্যনটো হৈছে নাম্বাৰ 1, প্ৰথম লোকসভাৰ নিৰ্বাচন কেতিয়া অনুষ্ঠিত হৈছিল? ইয়াৰে চাৰিটা অপশ্যন দিয়া আছে, মই অকল শুদ্ধ এনচাৰটো কৈ যাম, আপোনালোকে চাই ল'ব। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে অপশ্যন গ, 1952 চনত প্ৰথম লোকসভাৰ নিৰ্বাচন অনুষ্ঠিত হৈছিল। নাম্বাৰ 2, ভাৰতীয় জাতীয় পতাকা সৰ্বপ্ৰথম কেতিয়া উত্তোলন কৰা হৈছিল? অপশ্যনবোৰ দিয়া আছে 1906 চনত, 1907 চনত, 1909 আৰু 1908 চনত। ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন খ, 1907 চনত ভাৰতীয় জাতীয় পতাকা সৰ্বপ্ৰথম উত্তোলন কৰা হৈছিল। নাম্বাৰ 3, প্ৰথম ভাৰতীয় সংবিধান সভা কেতিয়া অনুষ্ঠিত হৈছিল? অপশ্যনবোৰ দিয়া আছে, তাৰে শুদ্ধ এনচাৰটো হ'ব অপশ্যন গ, 1946 চনৰ 9 ডিচেম্বৰ তাৰিখে প্ৰথম ভাৰতীয় সংবিধান সভা অনুষ্ঠিত কৰা হৈছিল। নাম্বাৰ 4, ৰাজ্যসভাৰ মুঠ সদস্যৰ সংখ্যা কিমান? অপশ্যনবোৰ দিয়া আছে, তাৰে শুদ্ধ এনচাৰটো হ'ব অপশ্যন ক, 250টা। ৰাজ্যসভাৰ মুঠ সদস্যৰ সংখ্যা 250। নাম্বাৰ 5, ৰাজ্যসভাৰ 1জন সদস্যৰ কাৰ্যকাল কিমান? অপশ্যনবোৰ দিয়া আছে, 3 বছৰ, 4 বছৰ, 5 বছৰ আৰু গত আছে 6 বছৰ। ইয়াৰে শুদ্ধ এনচাৰটো হ'ব অপশ্যন গ, 6 বছৰ। ৰাজ্যসভাৰ 1জন সদস্যৰ কাৰ্যকাল 6 বছৰ। কুৱেশ্যন নম্বৰ 6, সংসদৰ যুটীয়া অধিৱেশন কোনে আহ্বান কৰিব পাৰে? অপশ্যনবোৰ দিয়া আছে, লোকসভাৰ অধ্যক্ষই, ৰাজ্যসভাৰ অধ্যক্ষই, বিধানসভাৰ অধ্যক্ষই আৰু ঘত আছে বিধানসভাৰ অধ্যক্ষই। এই চাৰিটা অপশ্যনৰ ভিতৰত ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন ক, লোকসভাৰ অধ্যক্ষই। লোকসভাৰ অধ্যক্ষই সংসদৰ যুটীয়া অধিৱেশন আহ্বান কৰিব পাৰে। নাম্বাৰ 7, ভাৰতীয় সংবিধান সভাৰ স্থায়ী সভাপতি হিচাপে কোন নিযুক্তি হৈছিল? অপশ্যনবোৰ দিয়া আছে, তাৰে শুদ্ধ এনচাৰটো হ'ব অপশ্যন ক, ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ। ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ ভাৰতীয় সংবিধান সভাৰ স্থায়ী সভাপতি হিচাপে নিযুক্তি হৈছিল। নাম্বাৰ 8, বিত্ত বিল এখন ৰাজ্যসভাই কিমান দিনৰ ভিতৰত অনুমোদন কৰিব লাগে? অপশ্যনবোৰ দিয়া আছে, 12 দিনৰ ভিতৰত, 13 দিনৰ ভিতৰত, 14 দিনৰ ভিতৰত আৰু ঘত আছে 15 দিনৰ ভিতৰত। এই চাৰিটা অপশ্যনৰ ভিতৰত ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন গ, 14 দিনৰ ভিতৰত বিত্ত বিল এখন ৰাজ্যসভাই অনুমোদন কৰিব লাগে। নাম্বাৰ 9, ভাৰতৰ এটৰ্নি জেনেৰেলক কোনে নিযুক্তি কৰে? অপশ্যনবোৰ দিয়া আছে ক, ৰাষ্ট্ৰপতিয়ে, উপৰাষ্ট্ৰপতিয়ে, প্ৰধানমন্ত্ৰীয়ে আৰু ঘত আছে উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশে। ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন ক, ৰাষ্ট্ৰপতিয়ে। ৰাষ্ট্ৰপতিয়ে ভাৰতৰ এটৰ্নি জেনেৰেলক নিযুক্তি কৰে। নাম্বাৰ 10, ভাৰতৰ উচ্চতম ন্যায়ালয়ৰ বিচাৰপতিয়ে কিমান বছৰত বয়সত অৱসৰ লয়? অপশ্যনবোৰ দিয়া আছে, তাৰে শুদ্ধ এনচাৰটো হ'ব অপশ্যন গ, 65 বছৰ বয়সত ভাৰতৰ উচ্চতম ন্যায়ালয়ৰ বিচাৰপতিয়ে অৱসৰ লয়। নাম্বাৰ 11, ভাৰতীয় সংবিধানৰ অষ্টম অনুসূচীত কিমানটা ভাষা অন্তৰ্ভুক্ত কৰা হৈছে? অপশ্যনবোৰ দিয়া আছে, 18টা, 20টা, 22টা আৰু ঘত আছে 23টা। ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন গ, 22টা। ভাৰতীয় সংবিধানৰ অষ্টম অনুসূচীত 22টা ভাষা অন্তৰ্ভুক্ত কৰা হৈছে। নাম্বাৰ 12, গাঁও পঞ্চায়তৰ সৰ্বোচ্চ সদস্যৰ সংখ্যা কিমান? অপশ্যনবোৰ দিয়া আছে, 10জন, 20জন, 30জন আৰু ঘত আছে 40জন। এই চাৰিটা অপশ্যনৰ ভিতৰত ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন ক, 10জন। গাঁও পঞ্চায়তৰ সৰ্বোচ্চ সদস্যৰ সংখ্যা 10জন। নাম্বাৰ 13, গণতন্ত্ৰ হৈছে জনসাধাৰণৰ দ্বাৰা জনসাধাৰণৰ বাবে আৰু জনসাধাৰণৰ চৰকাৰ, কথাষাৰ কৈছিল কোনে কৈছিল? ইয়াৰে চাৰিটা অপশ্যন দিয়া আছে, ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন ক, ৰুছে।
ৰুছিয়ে কৈছিল। নাম্বাৰ 14, নিৰাপত্তা পৰিষদৰ অস্থায়ী সদস্যৰ সংখ্যা কিমান? অপশ্যনবোৰ দিয়া আছে 10 জন, 12 জন, 14 জন আৰু ঘট আছে 16 জন। এই চাৰিটা অপশ্যনৰ ভিতৰত ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন ক, 10 জন। নিৰাপত্তা পৰিষদৰ অস্থায়ী সদস্যৰ সংখ্যা 10 জন। নাম্বাৰ 15, ৰাজ্যপালক কোনে নিয়োগ কৰে? অপশ্যনবোৰ দিয়া আছে কেন্দ্ৰীয় বিত্ত পৰিষদে, ৰাজ্যিক মন্ত্ৰী পৰিষদে, প্ৰধানমন্ত্ৰীয়ে আৰু ঘট আছে ৰাষ্ট্ৰপতিয়ে। এই চাৰিটা অপশ্যনৰ ভিতৰত ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন গ, ৰাষ্ট্ৰপতিয়ে। ৰাজ্যপালক ৰাষ্ট্ৰপতিয়ে নিয়োগ কৰে। 16, ভাৰতীয় সংবিধানৰ অধ্যায়ৰ সংখ্যা কেইটা? অপশ্যনবোৰ দিয়া আছে, তাৰে শুদ্ধ এনচাৰটো হ'ব অপশ্যন ক, 22টা। ভাৰতীয় সংবিধানৰ অধ্যায়ৰ সংখ্যা হৈছে 22টা। 17, লোকসভাৰ সদস্যৰ সংখ্যা কিমান? অপশ্যনবোৰ দিয়া আছে, তাৰে শুদ্ধ এনচাৰটো হ'ব অপশ্যন গ, 547। 547 জন হৈছে লোকসভাৰ সদস্যৰ সংখ্যা। কুৱেশ্যন নম্বৰ 18, তলৰ কোনখন ৰাজ্যত বিধান পৰিষদ আছে? অপশ্যনবোৰ দিয়া আছে কৰ্ণাটক, পশ্চিমবংগ, তামিলনাডু, অসম। এই চাৰিটা অপশ্যনৰ ভিতৰত ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন ক, কৰ্ণাটক। কৰ্ণাটকত ৰাজ্যত বিধান পৰিষদ আছে। 19, অসম প্ৰাদেশিক কংগ্ৰেছ কমিটি কোন চনত গঠন কৰা হৈছিল? চাৰিটা অপশ্যন দিয়া আছে, ইয়াৰে শুদ্ধ এনচাৰটো হ'ব অপশ্যন খ, 1921 চনৰ 5 জুন তাৰিখে অসম প্ৰাদেশিক কংগ্ৰেছ কমিটি গঠন কৰা হৈছিল। নাম্বাৰ 20, লোন আইন ভংগ কৰা গান্ধীৰ দাণ্ডিযাত্ৰাত অসমৰ পৰা অংশ লোৱা ব্যক্তিজন কোন আছিল? অপশ্যনবোৰ দিয়া আছে, গোপীনাথ বৰদলৈ, মণিৰাম দেৱান, তৰুণৰাম ফুকন আৰু ঘট আছে লীলাধৰ বৰুৱা। এই চাৰিটা অপশ্যনৰ ভিতৰত ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন ঘ, লীলাধৰ বৰুৱা। নাম্বাৰ 21, বিধানসভাৰ অধ্যক্ষক কোনে নিৰ্বাচন কৰে? অপশ্যনবোৰ দিয়া আছে, তাৰে শুদ্ধ এনচাৰটো হ'ব অপশ্যন ক, বিধানসভাৰ সদস্যসকলে। 22, অসম চুক্তি কেতিয়া স্বাক্ষৰিত হৈছিল? অপশ্যনবোৰ দিয়া আছে, চাৰিটা অপশ্যন আছে, ইয়াৰে শুদ্ধ এনচাৰটো হ'ব অপশ্যন গ, 1985 চনৰ 15 আগষ্টত অসম চুক্তি স্বাক্ষৰিত কৰা হৈছিল। নাম্বাৰ 23, অসম স্বাধীনতা আন্দোলনৰ প্ৰথম শ্বহীদ কোন আছিল? অপশ্যনবোৰ দিয়া আছে, মণিৰাম দেৱান, কুশল কোঁৱৰ, পিয়লি ফুকন আৰু ঘট আছে কনকলতা। এই চাৰিটা অপশ্যনৰ ভিতৰত ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন গ, পিয়লি ফুকন। 24, বিধানসভাৰ অধিৱেশন অনুষ্ঠিত কৰিবৰ বাবে কিমান সংখ্যক সদস্য উপস্থিতি থাকিব লাগে? অপশ্যনবোৰ দিয়া আছে, 1/5, ঘট আছে 2/3, ঘট আছে 1/10 আৰু ঘট আছে 1/4। এই চাৰিটা অপশ্যনৰ ভিতৰত ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন গ, 1/10। নাম্বাৰ 25, জাতীয় কংগ্ৰেছৰ সভাপতি পদত অধিষ্ঠিত হোৱা প্ৰথমগৰাকী অসমীয়া ব্যক্তিৰ নাম কি? অপশ্যনবোৰ দিয়া আছে, তাৰে শুদ্ধ এনচাৰটো হ'ব অপশ্যন গ, দেৱকান্ত বৰুৱা। 26, ভাৰতীয় সংবিধান ৰচনা উপসমিতিত সদস্য হোৱা প্ৰথমগৰাকী অসমীয়া ব্যক্তি কোন? অপশ্যনবোৰ দিয়া আছে, চাৰিটা অপশ্যন আছে, তাৰে শুদ্ধ এনচাৰটো হ'ব অপশ্যন গ, ছৈয়দ মহম্মদ চাদুল্লাহ। ছৈয়দ মহম্মদ চাদুল্লাহ ভাৰতীয় সংবিধান ৰচনা উপসমিতিত সদস্য হোৱাৰ প্ৰথমগৰাকী অসমীয়া ব্যক্তি। কুৱেশ্যন নম্বৰ 27, অসম বিধানসভাৰ মুঠ 126টা সমষ্টিৰ অন্তৰ্গত অনুসূচিত জাতিৰ সদস্যৰ বাবে সংৰক্ষিত সমষ্টিৰ সংখ্যা কিমান? অপশ্যনবোৰ দিয়া আছে, 5টা, 6টা, 7টা আৰু ঘট আছে 8টা। এই চাৰিটা অপশ্যনৰ ভিতৰত ইয়াৰ শুদ্ধ এনচাৰটো হ'ব অপশ্যন গ, 7টা। নাম্বাৰ 28, অসমৰ প্ৰথমজন উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশ কোন আছিল? অপশ্যনবোৰ দিয়া আছে, তাৰে শুদ্ধ এনচাৰটো হ'ব অপশ্যন খ, হলিৰাম ডেকা। হলিৰাম ডেকা আছিল অসমৰ প্ৰথমজন উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশ।
নাম্বার 29 প্রথমবারের বাবে রাষ্ট্রপতির শাসন কি সনত বলবৎ করা হয়েছিল? অপশনবুর দিয়া আছে ক 1974 সনত, 1979 সনত, 1990 সনত আর গত আছে 1995 সনত। এই চারিটা অপশনের ভিতর ইয়ার শুদ্ধ এনসারটো হব অপশন খ 1979 সনত প্রথমবারের বাবে রাষ্ট্রপতির শাসন বলবৎ করা হয়েছিল। ফ্রেন্ডস, আজির ভিডিওটি এইখানে, যদি ভিডিওটি চাই ভাল পাইছে লাইক করব, শেয়ার করব, আর যদি আপনি জব এডভার্টাইজমেন্ট চ্যানেলটি সাবস্ক্রাইব করা নাই প্লিজ চ্যানেলটি সাবস্ক্রাইব করে বেল আইকনটি প্রেস করে রাখব, কারণ এনেকা ধরনের ভিডিও এই চ্যানেলত সদায় আপলোড করে থাকো। গতি আজির ভিডিওটি এইখানে।